নিশ্চয়কৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত উজনিয়েই হওক বা নামনিয়েই হওক বিভিন্ন প্ৰান্তত ইতিমধ্যে যে বানে সংহাৰী ৰূপ ধাৰণ কৰিছে, বিভিন্ন অঞ্চল প্লাৱিত হৈছে, বহু পৰিয়ালৰ আচলতে শিবিৰত কটাবলগীয়া পৰিৱেশৰো সূচনা হৈছে। একে সমান্তৰালভাৱে বহু দলং বা পথ ছিঙি লৈ গৈছে। কিন্তু তাৰ এটা বিপৰীত কথা যে ধাৰাবাহিকভাৱে যি বৰষুণ দি আছে, এই বৰষুণে যোৰহাটৰ টিয়ক নগৰৰ যি স্বাভাৱিক জীৱন যাত্ৰা, সেই জীৱন যাত্ৰা কিন্তু ব্যাহত কৰি তুলিছে। আমি যে ধাৰাবাহিকভাৱে 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ যি দুৰৱস্থা, সেই দুৰৱস্থাৰ বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ। এই আচলতে বাতৰি কেৱল মাত্ৰ যাতায়াতৰ দুৰৱস্থাই নহয়, এতিয়া টিয়ক নগৰৰ, মূলতঃ টিয়ক নগৰৰ যিটো স্বাভাৱিক জীৱন যাত্ৰা, সেই জীৱন যাত্ৰাতে কিন্তু ব্যাহত হৈ পৰিছে। মই প্ৰথমতে চাওক, মই দৃশ্য দেখুৱাইছোঁ, এই দৃশ্য চাওক। এয়া হৈছে টিয়ক নগৰৰ মাজৰ যি আচলতে 37নং ৰাষ্ট্ৰীয় ঘাইপথ, সেই ঘাইপথৰ দুৰৱস্থা ইতিমধ্যে শেহতীয়াকৈ, যদিও 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ যি চাৰিলেনযুক্ত নিৰ্মাণ কাৰ্য, সেই নিৰ্মাণ কাৰ্যৰ গতি আচলতে কিছু ত্বৰান্বিত হৈছিল যদিও, কিন্তু যি আচলতে ধাৰাবাহিক বৰষুণ, বতৰৰ প্ৰতিকূলতা, তাৰ পৰিণতিত এতিয়া কাম স্তব্ধ হৈ পৰিলে, স্থগিত হৈ গ'ল, আৰু পৰিণতিত এনেকুৱাই আচলতে হৈ পৰিছে। পথৰ মাজত প্ৰকাণ্ড প্ৰকাণ্ড গাঁত, পথচাৰী আচলতে আহিব নোৱাৰা এটা পৰিৱেশ, আৰু নগৰৰ যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান, এই ব্যৱসায়িক প্ৰতিষ্ঠানৰ এনে কিছুমান প্ৰতিষ্ঠান আছে যিসমূহ প্ৰতিষ্ঠানত দিনটো আচলতে যাত্ৰা নোহোৱাকৈ তেওঁলোকে আকৌ পুনৰ দোকান সামৰি গুচি যাব লগা হৈছে। মই অকণমান, এগৰাকী ব্যৱসায়ী আছে, অকণমান আগলৈ আহিলে সুবিধা হ'ব, যিহেতু অত্যন্ত দুৰ্ভাগ্যজনক হৈ পৰিছে টিয়কৰ। আপুনিও বহুবাৰ এই বাৰ্তা যি পথক লৈ বহুবাৰ আপুনিও মন্তব্য দিছে, আকৌ কৈছোঁ যে এই যি অৱস্থা হ'ল, কি প্ৰতিক্ৰিয়া হ'ব, ব্যৱসায়ীসমূহ বন্ধ হৈ পৰিছে, কি ক'ব? এইকেইদিন কণ্টিনিউ বৰষুণ দিয়াৰ ফলত টিয়কৰ ৰাস্তা পদূলিবোৰ একেবাৰে মৰণফানত পৰিণত হৈছে। বিশেষকৈ টিয়কৰ মাজেদি যোৱা ৰাষ্ট্ৰীয় পথটো গাড়ী চলাচলৰ কাৰণে একেবাৰে অনুপযুক্ত হৈ গৈছে। আমাৰ ব্যৱসায় বাণিজ্যসমূহ সকলো মন্দা অৱস্থালৈ গৈছে, কাৰণ কাষ্টমাৰ আহিব নোৱাৰা অৱস্থা হৈ গৈছে, এনেকুৱাই ৰাস্তা বেয়া। চৰকাৰে যি সময়ত আচলতে নিবিদা দিব লাগিছিলে ফ'ৰ লেনটো বনাবৰ কাৰণে, সেই সময়ত নিদি বাৰিষা হোৱাৰ আগে আগে কামটো কণ্ট্ৰেক্টৰক দিছে। তাৰ ফলত কণ্ট্ৰেক্টৰে যদিও জোৰদাৰ গতিত কামটো কৰিছিলে, কিন্তু বৰষুণ নেৰা নেপাৰ বৰষুণৰ ফলত গোটেই ৰাস্তাটোৰ অৱস্থা নাইকিয়া হৈ গ'ল, যাৰ ফলত এতিয়া না গাড়ী চলাব পাৰে মানুহে, না স্কুটি বাইক লৈ কোনো অহা যোৱা কৰিব নোৱাৰা অৱস্থা হৈ গৈছে, আৰু কাষ্টমাৰ যদি মানুহ আহিবই নোৱাৰে দোকানলৈ, কাষ্টমাৰ কেনেকৈ আহিব? গতিকে বহুত ব্যৱসায়ী এতিয়া কি কৰিছে, দোকান নোখোলাৰ নিচিনা হৈ গৈছে, যিহেতু আমাৰ কাষ্টমাৰে নাইকিয়া হ'ল, গাড়ী বাইক বা স্কুটিখন লৈহে কাষ্টমাৰজন আহিব পাৰে। এতিয়া টিয়কত এনেকুৱা অৱস্থা হৈছে যে ওলাই আহি ঘৰলৈ আকৌ ঘূৰি যাব পাৰিমনে আশা কিছুমানে নকৰাকৈ আহে, যিহেতু ৰাস্তাৰ অৱস্থা অতি বেয়া, অত্যন্ত দুৰ্ভাগ্যজনক কথা। যিহেতু মই আকৌ চাওক, এই যি প্ৰকাণ্ড প্ৰকাণ্ড গাঁত দেখিছে, এই গাঁতসমূহৰ পৰিণতিত এতিয়া গোটেই যিটো পৰিৱেশ, মই আকৌ দেখুৱাইছোঁ যে কেনেকুৱা এক পৰিৱেশৰ সূচনা হৈছে। কোনো এখন মটৰচাইকেলেই হওক বা কোনো এখন গাড়ীয়েই হওক, ইয়াত আচলতে সাধাৰণভাৱে পাৰ হৈ যাব নোৱাৰা এক পৰিৱেশ। আৰু এইখিনিতে আৰু এটা কথা উল্লেখ কৰিব লাগিব, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হওক আৰু NHIDCL কৰ্তৃপক্ষই হওক, যে অহা ডিচেম্বৰ মাহত পথৰ কাম সম্পূৰ্ণ হৈ উঠিব বুলি ইতিমধ্যে তেওঁলোকে নিশ্চিতি প্ৰদান কৰিছে। কিন্তু এই যি বাৰিষা, এই বাৰিষাৰ সময়ছোৱাত কিন্তু আচলতে এই যি ভয়াৱহ ৰূপ ধাৰণ কৰিছে, এই ভয়াৱহতাই কিন্তু সকলোৰে প্ৰতি ভাবুকিৰ সৃষ্টি কৰিছে। আৰু এই বাৰিষাৰ সময়ছোৱাত, বিশেষত এতিয়া বাৰিষা আৰম্ভ হৈছে, আগষ্ট, জুলাই আগষ্ট মাহ পৰ্যন্ত ইয়াৰ বাৰিষা চলি থাকিব, আৰু বাৰিষাৰ সময়ছোৱাত যে ইয়াতে কাম কৰিব পাৰিব সেয়া কেতিয়াও আশা কৰিব নোৱাৰা এটা পৰিৱেশ। আৰু ইয়াৰ মূল কথাটোৱে হৈছে যে যোৱা বিগত 14 বছৰে এই বৰ্তমান অৱস্থাত NHIDCLয়ে যিটো গুৰুত্ব প্ৰদান কৰিলে, সেই গুৰুত্ব বিগত 14 বছৰে কিন্তু নকৰিলে, যাৰ পৰিণতিত 4-5টাকৈ ঠিকাদাৰী প্ৰতিষ্ঠানে নাম মাত্ৰ কাম কৰিয়ে বৃহৎ পুঁজি উলিয়াই তেওঁলোকে ইয়াৰ পৰা অন্তৰ্ধান হোৱাৰো অভিযোগ আছে। এনেস্থলত যে এই 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ এই যি দুৰৱস্থা, এই দুৰৱস্থাৰ লগত
কেনেকৈ আচলতে মোকাবিলা কৰিব সাধাৰণ জনতাই বা পথচাৰীয়ে, এই প্ৰশ্নটো কিন্তু আকৌ উত্থাপন হৈছে। মই যিটো স্থানত আছোঁ, টিয়ক নগৰৰ মাজমজিয়াৰ পৰিৱেশ, আৰু এই পৰিৱেশটো কেৱল মাত্ৰ নগৰতে নহয়, আপুনি যদি চাই যোৰহাটৰ অজন্তা বাইপাছৰ পৰা জাজিলৈকে বিভিন্ন স্থানত দেখিব প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে। ক'ৰবাত পথটো একেবাৰে ভাগি শেষ হৈ গৈছে। যদি চাওঁ কাকজান দ গাঁৱৰ সমীপত গোটেই পথটোৱে প্ৰায় যি আচলতে উপপথ নিৰ্মাণ কৰি দিছিলে সেই উপপথ ভাগি শেষ হৈ গৈছে। মই আৰু এগৰাকী আচলতে তেওঁলোকৰ এগৰাকী টিয়ক নগৰ পৌৰসভাৰ এগৰাকী ৱাৰ্ড কমিশ্যনাৰ দেখিছোঁ মই, তেখেতকো অকণমান আগলৈ আহিলে সুবিধা হ'ব, যিহেতু তেওঁলোকৰো এতিয়া হাত ভৰি বন্ধাৰ দৰে হৈ পৰিছে। কি ক'ব, ইতিমধ্যে ব্যৱসায়িক প্ৰতিষ্ঠানসমূহো বন্ধ কৰি দিব লগা হৈছে বা ব্যৱসায়লৈ আহিলেও কোনো গ্ৰাহক নহাৰ দৰে পৰিৱেশৰ সূচনা হৈছে। গোটেই কথাখিনি আপোনালোকে কেনেকুৱা ধৰণে এই বিষয়টো লৈছে গোটেই কথাখিনি? পৰিস্থিতি এতিয়া ভয়ংকৰ হৈ আছে টিয়কত। পলেণ্ডৰ কামখিনি হোৱা নাই, কোনোবা এজন নেতা আহিলে, সঁচা কথা ক'বলৈ গ'লে কোনোবা এজন যদি ওপৰৰ নেতা আহে তেতিয়া কিন্তু এই আগদিনাখন এই শিলগুটি কেইটামান এই চেণ্ট গেভেল কেইটামান দি গাঁতকেইটা পূৰ কৰি দিয়ে। আজি এতিয়া চেণ্ট গেভেলখিনি দিয়াৰ পিছত, আজি অলপ দিনৰ আগতে 3-4 দিনৰ আগতে মাননীয় মুখ্যমন্ত্ৰী মহোদয় আহিছিলে, শিৱসাগৰ গৈছিলে। শিৱসাগৰলৈ যাওঁতে তেওঁ মানে ঠিকাদাৰ পক্ষই ইয়াত গাঁত চাঁতবিলাক নাইকিয়া কৰি দিলে। আজি 4 দিনৰ আগৰ ৰাস্তাটো আৰু এতিয়া ৰাস্তাটো, এই ৰাস্তাটো দেখিব লাগিছিলে আচলতে ওপৰৰ নেতাখিনিয়ে, মুখ্যমন্ত্ৰী মহোদয়ে হওক বা ওপৰৰ ঊৰ্ধ্বতম কৰ্তৃপক্ষৰ মানে মানুহ যিখিনি নেতা আছে, যিখিনি মন্ত্ৰী মহোদয় আছে, বিষয়ববীয়া আছে, তেওঁলোকে আজিৰ অৱস্থাটো দেখিব লাগিছিলে। অৱশ্যে নিউজত দেখে, কিন্তু প্ৰত্যক্ষভাৱে তেওঁলোকে প্ৰেক্টিকেলি তেওঁলোক ইয়াত উপস্থিত হৈ যদি আজি চালেহেঁতেন ন কি অৱস্থা আছে হৈছে টিয়কৰ বুলিয়ে নহয়, বিভিন্ন এইটো 37 নং ৰাষ্ট্ৰীয় ঘাইপথ হয়, এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথটোৰ অৱস্থা যদি এনেকুৱা হৈ থাকে কি ক'ম আৰু আমি। আমাৰ পৌৰসভাৰ হাত ভৰি বন্ধা আছে, এই বিষয়টোত আমাৰ কোনো মানে আমাক মানে আমাৰ লগত কোনো যোগাযোগ নাই, ঠিকাদাৰ কৰ্তৃপক্ষই হওক বা NHIDCLয়ে হওক, কোনো আমাৰ লগত মানে যোগাযোগ নাই, গতিকে আমি এই ক্ষেত্ৰত মানে আমি ৰাইজক একো মানে সুবিধা কৰি দিব পৰা আমাৰ সিমান মানে হেৰি নাই, ব্যৱস্থা নাই।